শ্রীলঙ্কাত টি টুয়েন্টি শৃঙ্খলা চলি আছে টিম ইন্ডিয়া আর টিম শ্রীলঙ্কার মাজত আর প্রথম খেলত ভারতে খুব সুন্দরক জয়লাভ করেছে আর জয়লাভের ক্ষেত্রে যথেষ্টখ অরিহা যোগাইছে আর সর্বাধিক উইকেট লাভ করেছে ভারতের হয়ে রিয়ান পরাগে। রিয়ান পরাগে প্রথমে বেটিং করেছিল, অবশ্যই যিখিনি স্থানত বেটিং করেছে মারিয়ে খেলিব লাগিব আর সেইখিন সময় বেশি রান করব নয়, রিয়ান পরাগ সাত রান করলে আর তারপর বোলিং করলে, কিন্তু কালি বোলিঙে রিয়ান পরাগ উজলি উঠেছিল। আর এই মুহূর্তে এই গোটেই কথাখিন পাতবলে আমার উপস্থিত আছে তখন ক্রিকেটার পিতৃ রিয়ান পরাগের দেউতা পরাগ দাস। আর পরাগ, এই যে কালি খেলখন এখন কেনে ধরনের কোয়া যায়, মানে বেটিং প্রথমে বেটিং কথাখিন পাতি আমি ডেফিনেটলি ভালে লাগছে, কারণ অলরেডি আমি যেটা পিচ রিপোর্ট যেটা আছে যেটা তার বাদ আগর যেটা সাবাগ আগে যেটা কৈছিল তাতে সাবাগ তাতে আসে যেটা ইন্টারভিউ যেটা উলাইছিল ডিসকাশন তেতিয়া কৈছিল উইকেটখন সদায় মানে হাই স্কোরিং ম্যাচে হয়ে আছে। কিন্তু যদি কব যায় তেওঁলোকে যিখিনি কথা কৈছিল হাই স্কোরিং ম্যাচ মানে যদি এভারেজ যদি চাব যায় 168-170 বলে কৈছিল তেতিয়া অলপমান মানে হেরিও কৈছিল যে হাই স্কোরিং কেনেকে হব। কিন্তু আলটিমেটলি কালি যখন ম্যাচ দেখা পালো হাই স্কোরিং ম্যাচে হয়, উইকেটখনও বড় ধুনিয়া উইকেট আছে, মানে এনেকুৱাও কব নোৱাৰি যে বেটিং ফ্রেন্ডলি উইকেট হয়, বল কাৰণ টার্নও হৈছে, বল গৈছেও বল টার্নও হৈছে, অকল বেটিং ফ্রেন্ডলি উইকেট বুলি কব নোৱাৰি, বলাৰৰ কাৰণেও আছিলে কিছু হেৰি। কিন্তু যিটো ইণ্ডিয়া টিমে যিটো বেটিং কৰিলে মইতো ভাবিছিলোঁ যে আৰু অকণমান 15-20 ৰাণ আৰু বেছি হ'ব বুলি মই আশা কৰিছিলোঁ, কিন্তু চামাও হৈ যায় এটা টাইমত টু অলপমান হ'লেও ব্ৰেক হয়। কিন্তু যিখিনি অভাৰকাম কৰি পেলাই যিটো এটা টার্গেট দিলে সেইটো মই ভাবোঁ ভাল টোটেল এটা। আৰু আজিলৈকে যিটো হিষ্ট্ৰি যিটো আমি কমেণ্টেটৰে কোৱা শুনি আছোঁ 200+ আজিলৈকে ইণ্ডিয়াৰ এগেইনষ্টত শ্ৰীলংকা চেজ কৰা নাই, সেইটো এটা আমাৰ কাৰণে এটা এডভান্টেজ অট'মেটিক হৈ থাকিলে যেতিয়া 200+ ৰাণ এটা কৰিলে টীমে, সেইটো আমি এডভান্টেজ হিচাপে পালে। আৰু প্লাছ ইনিচিয়েল যিটো আজি বেটিঙত শ্ৰীলংকাই যিটো বেটিং কৰিলে এটা সময়তো টাফ হৈ গৈছিলে, মানে আজি হয়তো মই তাকে অলপ আগতে মোৰ লগৰ লগত ডিছকাছ কৰি আছিলোঁ যে আজি এই চিটুৱেশ্যনত যদি ছেকেণ্ড ইনিংছ যদি ইণ্ডিয়া যদি বেটিং কৰিলে হয়তো মেচখন ওলাই লৈ গুচি গ'ল হয়, হয়তো সিহঁতৰ সেইটো ক'ৰবাত এটা লেকিং এটা হৈ আছে। এই যিটো চেজিং মাষ্টাৰ যেনেকৈ আমাৰ বিৰাট কোহলি চেজ মাষ্টাৰ বা সেনেকুৱা সেনেকুৱা প্লেয়াৰ এজন বা দুজন যদি থাকিলেও হয়তো শ্ৰীলংকাও কালি হয়তো চেজ কৰি দিলে হয়। আর কালি আমি ইন্ডিয়া টিমে টসত শ্রীলঙ্কা জিকিছে আমাক বেটিং করব দিছিলে, আর তারপর কিন্তু আমার আরআরর হয়ে খেলোতে রিয়ানে 4 নম্বর বেটিং করেছিল, কিন্তু কালি আকো তলত নামি আহিবলগা হল, ইয়ার কারণে সমস্যা হয়েছে বলে ভাবে নাকি? সমস্যা মানে কি হয় সেইটো ক্রিকেটত এইটো বস্তু চলে, কারণ এটা বস্তু কি হয় এতিয়া সিনিয়র ইন্ডিয়া মেইন টিম হয়, গোটেকেইটাই সব দিগ্গজে প্লেয়ার হয়, তাতে কোনো বেশি একো মানে ফিক্স না থাকে, যেহেতু আর প্লাস ইয়ংস্টার এজন যেটা যাব মিডলটা যেটা ইয়ংস্টার এজন যেটা যাব তেওঁৰ কারণে অকমান টাফ হয় সেইটো সিচুয়েশন। আৰু এনেকুৱা ধৰণৰ চিটুৱেশ্যনৰ পৰাই ওলাব লাগিব যিকোনো প্লেয়াৰ এটা। আজি ৰিয়ানেও আজি ধৰক যিটো জেগাত চান্স পাইছে বাৰু বহুত কম অভাৰ পালে বা হেৰি পালে, তাতো ধৰক আজি 30-40 এটা বা 20-30 এটা মাৰিলেও এটলিষ্ট কৰিব পৰা চিটুৱেশ্যন এটা আছিলে, 15-20-25 এটা, সেইখিনি কৰিব নোৱাৰিলে কাৰণ সেইটো চিটুৱেশ্যন ডিমাণ্ড কৰা নাই যে নিজৰ কাৰণে খেলাটো সেইটো টীমৰ কাৰণে খেলিব লাগিব, সেনেকুৱা ধৰণৰ চিটুৱেশ্যন আহিব। আৰু হয়তো কেতিয়াবা অপৰচুনিটি পাব ওপৰত, ওপৰত পোৱাৰ লগে লগে সেই দিনটো আমি এভেইল কৰিব লাগিব, এভেইল কৰি নিজকে এষ্টাব্লিছ কৰিব লাগিব, তেনেকুৱা ধৰণৰ কথা থাকে। সেনেকুৱা ধৰণৰ এনেকুৱা নহয় যে পিছত পালে বুলি পেলাই বা হেৰি, কাৰণ চিলিণ্ডাৰ টিমত আজি বহুত আছে, বহুত মানে তাৰ মাজত জেগাটো, বহুত প্লেয়াৰ বহিও আছে সকলোৱে জানে, তাৰ মাজত নিজৰ জেগাটো এষ্টাব্লিছ কৰাটো বহুত টাফ জব এটা, সেইটো সি চেষ্টা কৰি আছে। আগলৈ মেচখন চাওঁ, ফাৰ্ষ্ট বলটো ছিংগল উলিয়াইছিলে, ছেকেণ্ড বলটো ৰিভাৰ্ছ চুইপ মাৰি মানে বাউণ্ডেৰী মাৰিলে, মানে বেটিং টেলিভিশ্যনত চাই থাকোঁতে কেনেকুৱা লাগিছিলে? নাই সেইটো সেইটো পজিটিভ ন, আলটিমেটলি কি হয় সেই টাইমটোত তাতে ডিফেন্স কৰা সময় নাই, তাৰ সেইটো কোনো চান্সেই নাই, সেইকাৰণে ফাৰ্ষ্ট বলৰ পৰা সেই প্ৰিপেয়াৰ কৰা আছিলে যে বোলে যেনেকৈ আমি এতিয়া যদি বোলে ক'ব যাওঁ টি টুৱেণ্টি যেতিয়া খেল এখন হয়, এতিয়া যদি মই যদি চিনিয়ৰ ক্ৰিকেটাৰ এটা ক'ব যাওঁ টি টুৱেণ্টিত হয় কি ফাৰ্ষ্ট বলটো গৈ পেলাই আমাৰ এইমটো থাকিব লাগিব 6 ৰাণ মৰা, ছেকেণ্ড বল যদি 6 যদি মাৰিব নোৱাৰোঁ বলটো তেতিয়াহ'লে আমাৰ 4 ৰাণ, 4 মাৰিব পাৰিব চেষ্টা কৰিব লাগিব, 4 যদি নোৱাৰোঁ আমি সেই বলটো ফাৰ্ষ্ট বলটো 2 ৰাণ বা 1 ৰাণ বা 3 ৰাণ টার্গেট থাকবে লাগবে। যদিহে নোৱাৰো আমাৰ সেই অপশনটো যদি যেটা নাহে যে হিট কৰা বা যিকোনো এটা ৰাণ লোৱা অপশ্যন নাহে, তাৰপিছতে ডেড ডিফেন্স হয়, সেইটো হ'ল ক্ৰিকেটৰ টি টুৱেণ্টিৰ নিয়ম মই যিখিনি ষ্টাডি কৰিছোঁ। এতিয়া সিও সেনেকৈ গৈ আছে, ফাৰ্ষ্ট বলৰ পৰাই সি প্ৰিপেয়াৰ হৈ আছিলে যে মাৰা বল পালে মাৰিব লাগিব। আপুনি এটা কথা ক'লে যে বন্ধুৰ সৈতে কথা পাতি আছিলে, এটা সময় এনেকুৱা আছিলে যে হয়তো শ্ৰীলংকাই জিকি যাব পাৰে, এনেকুৱা এটা চিটুৱেশ্যন আছিলে যেতিয়া মাত্ৰ এটা উইকেট পৰিছিলে 1 ৰাণত আছিলে শ্ৰীলংকা, আৰু তেতিয়া 10 অভাৰ বাকী আছিলে, কৰিব পৰা সম্ভৱ আছিলে, কিন্তু সেইখিনি সময়ত 15 অভাৰলৈকে ৰিয়ানক বল লগোৱা নাছিলে, সেই সময়ত আপুনি ভাবিছিলে যে তাক ৰিয়ানক বল কৰাব? একদম বঢ়িয়া কথা ভাবিছে, সেইটো মই ভাবিছিলোঁ, কাৰণ যেতিয়া মানে অভাৰ বুলি নহয় যেতিয়া ৰাইট বেটছমেনকেইটা আউট হ'ল, লেফ্টিৰ যেতিয়া বোথ ছাইড যেতিয়া আহিলে মই তেতিয়া এক্সপেক্ট এটা কৰি আছিলোঁ কাৰণ ৰিয়ান আনিব বুলি পেলাই,
কিন্তু সেইখিনি খবৰ নানিলে সেইটো এইটো থট প্ৰচেছ এটা সূৰ্য কুমাৰৰ কেপ্টেনৰ সেইটো ডিচিশ্যন এটা আৰু সেইটো ছাকচেছ হৈছে যেতিয়া ক'বলগীয়া একো নাথাকে কিন্তু মই এক্সপেক্ট কৰি আছিলোঁ যেতিয়া লেফ্ট আৰ্ম বেটছমেন যেতিয়া দুজন আহিব কাৰণ সি অস্পিনো কৰে মিক্স মিক্স হেৰি লেগ স্পিনো কৰে দুটাই সি ভেৰিয়েশ্যন কৰে এতিয়া সেইখিনি সময় মই এক্সপেক্ট কৰিছিলোঁ যে বোলে হয়তো সি আহিব লাগে লেফ্টি বেটছমেন অহাৰ লগে লগে সেইখিনি সময় নানিলে তাৰপিছত যেতিয়া আকৌ চিটুৱেশ্যনটো অলপমান ট্ৰান্স হ'ল তাৰপিছত আনিলে তাক এনি হওক য'তে হওক যেনেকৈ হওক কৰিবতো লাগিব কৰি পেলাই সেই যিখিনি কৰিব চেষ্টা কৰিছে এতিয়ালৈকেতো ভালেই লাগি আছে হয় বল বেছি শ্ল' আছিল বল কেনেকুৱা টাৰ্ণ কৰিছিলে মানে এনালাইচিছটো কেনেকুৱা থাকিব নহয় মানে কি এটা বস্তু কি হয় যেনেকৈ আজি অক্ষৰ পেটেল বা হেৰি সিহঁতে জোৰে জোৰে বল কৰে ৰবি বিষ্ণুৱে অক্ষৰ পেটেলে অলপ জোৰে জোৰে বল কৰে কিন্তু ৰিয়ানে সেনেকৈ জোৰে জোৰে খুব এটা জোৰে জোৰে বল নকৰে মই যিটো কালি যিটো দেখিছে ৰিয়ানে কি কৰে অকণমান লাহেকৈ এৰে এয়াৰত সেই এয়াৰত এৰাৰ ফলত সিহঁতৰ সেই যিটো মই নামটো পাহৰিলোঁ মেণ্ডি হেৰি মেণ্ডিছ নহয় জানো যাৰ উইকেট ল'লে সেই কি কৰিলে সেই ফ্লাইটত বিট হ'ল ফাৰ্ষ্ট বলটোৱে অলমষ্ট বিট হৈছে সেইটো বাৰু বাই চাৰি হৈ পেলাই বাই গুচি গ'ল তাৰপিছত ৰাণাৰটো হ'ল সেইটো বাৰু আমাৰ ব্ৰেচিং ডিছ গাইজ আমাৰ কাৰণে ভাল হ'ল কিন্তু সেই বস্তুটো তেতিয়া মই মানে ষ্টাডি কৰিছোঁ যে বল টাৰ্ণ এটা আছে বেছি জোৰে কৰাতকৈ অকণমান যদি ফ্লাই কৰি পেলাই যদি অলপমান যদি বেটছমেনক যদি হেৰি কৰিব পৰা যায় সেইটোৱে সি চেষ্টা কৰিছে আৰু সেই তাতে ছাকচেছো হৈছে মানে যথেষ্টখিনি লোকে সমালোচনা কৰিছে সমালোচকক এটা ভাবিছে নেকি যে ভাল যোগ্য প্ৰত্যুত্তৰ দিছে ৰিয়ানে কালি একদম নাভাবোঁ মই কাৰণ এটা বস্তু কি হয় সমালোচকবিলাকতো থাকিব ন আৰু যিবিলাকে সমালোচনা কৰে তেওঁলোকক মই আগতেও কৈছোঁ মই ধন্যবাদেই দিওঁ কাৰণটো কিয় তেওঁলোকৰ কি হয় যোনে সমালোচনা কৰে তেওঁলোকৰ ৰিয়ানৰ প্ৰতি এক্সপেক্টেশ্যনটো বেছি থাকে হাই থাকে মানে ৰিয়ানে পাৰফৰ্ম কৰাটো বিচাৰে বা ভাল কিবা এটা কৰাটো বিচাৰে যেতিয়া কৰিব নোৱাৰে সেইটো নিগেটিভ ৱেত গুচি যায় যেনেকৈ আজি আই পি এলৰ ক্ষেত্ৰত হৈ আছিলে সেইটো আজি যেনেকৈ আমি লাষ্ট ইয়াৰ গম পাইছোঁ আই পি এলত লাষ্ট ইয়াৰ যিটো ৰিয়ানে থাৰ্ড হাইষ্ট ৰাণকেটাৰ অভাৰঅল আই পি এল ছিজনৰ যেতিয়া ৰাণ কৰা যেতিয়া পাৰফৰ্ম কৰিলে সেই সমালোচকবিলাকে আকৌ মই নিজে চাইছোঁ কিছুমান বস্তুত মই ক্ৰিটিচাইজ কৰিছিলোঁ তেওঁ নিজে এগ্ৰি কৰিছে মই ক্ৰিটিচাইজ কৰিছিলোঁ এতিয়াৰ পৰা মই ৰিয়ানৰ ফেন সেই বস্তুটো মানে এটা বস্তু কি হয় সমালোচক বুলি পেলাই মানে কি নিগেটিভ কোনো মানে নাভাবে যে সি জিৰ' মাৰা আশা থাকে মানুহৰ এক্সপেক্টেশ্যনটো যেতিয়া থাকে যেতিয়া ভাল নকৰে যেনেকৈ তেতিয়াহ'লে অলপ মনটো বেয়া লাগে বেয়া লাগি পেলাই অকণমান নিগেটিভ ৱেত গুচি যায় সেইটো বস্তু পজিটিভ ৱেত অনাটো সেইটো ৰিয়ানৰে কাম হয় প্লেয়াৰটোৰে কাম হয় পাৰফৰ্মেঞ্চ কৰি পেলাই সেইখিনি বস্তু আনাব লাগিব সেইটো তাৰ জব সি কৰিব লাগিব এতিয়া আৰু দুখন মেচ আছে টি টুৱেণ্টি তাৰপিছত অডিআই আছে অডিআই ডেবিউ হোৱা নাই আমাৰ এতিয়াও আপুনি কিমান আশা কৰিছে এইবাৰৰ ছিৰিজটোত অডিআইত মইতো অনেষ্টলি যদি কওঁ মই অডিআইত মই বেছি আশা কৰি আছোঁ অডিআইত ডেবিউ হ'ব যেন লাগি আছে মোৰ মানে সেই যিটো অডিআই যিখিনি ডমেষ্টিকত যিখিনি কৰি গ'ল আজি লাষ্ট টু ইয়াৰ্ছ যিটো যিখিনি ডমেষ্টিকত কৰি গৈছে অডিআইত তাৰে সি ৰিৱাৰ্ড পাইছে এনেকুৱা নহয় যে একো নকৰাকৈ সেই টীমত সোমাইছে সেনেকুৱাতো হ'ব নোৱাৰে গোটেই ছিলেক্টৰ্ছ হওক বা কোচ গম্ভীৰে হওক গোটেই ফ'ল' কৰি আছে লাষ্ট টু ইয়াৰ্ছ ৰিয়ানে যিটো ডমেষ্টিকত ৰেকৰ্ড ব্ৰেকিং পাৰফৰ্মেঞ্চ কিছুমান কৰিছে তাৰ ফলতে এইটো পাইছে আৰু মই ভাবোঁ যে কামিং ওৱান ডে ছিৰিজত হয়তো অপৰচুনিটি আহিব আৰু এইটো এতিয়া সেই কেনেকৈ এভেইল কৰে সেইটো চাব ঠিক আছে ধন্যবাদ হয় ইমানখিনি ব্যস্ততাৰ মাজত পৰাগ দাসে আমাক অতি মূল্যৱান সময় তেখেতৰ দিলে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে তেখেতে যেনেধৰণে আমিও চাইছোঁ মুস্তাক আলীৰ হাই স্ক'ৰ বা বিজয় হাজাৰে খেলিছে দেউধৰ ট্ৰফি এইধৰণে যিখিনি স্ক'ৰ আছে আই পি এল গতিকে আশা কৰা হৈছে যে এইবাৰ শ্ৰীলংকাতে ওৱান ডে ইণ্টাৰনেশ্যনেল মেটছত ডেবিউ কৰিব ৰিয়ান পৰাগে অকল ডেবিউৱে নহয় ভাল পাৰফৰ্মেঞ্চ কৰি অসমৰ উত্তৰ পূৰ্বাঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিব পাৰিব এই ক্ষেত্ৰত আমাৰ নিউজ18 অসম নৰ্থ ইষ্টেও আমি ৰিয়ানলৈ অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ